নমস্কাৰ বন্ধু বান্ধৱীসকল, মই অম্লান জ্যোতি স্বাগতম জনাইছোঁ গভৰ্ণমেণ্ট জব আসাম চেনেলটোলৈ। আপোন প্ৰথমতে আপোনালোক সকলোকে আমাৰ চেনেলৰ ভিডিঅ'বোৰ চোৱাৰ কাৰণে আৰু আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰাৰ কাৰণে ধন্যবাদ জ্ঞাপন কৰিছোঁ। আপুনি যদি এই চেনেলটো প্ৰথমবাৰৰ কাৰণে ভিজিট কৰি আছে, তেতিয়াহ'লে আমাৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি যাবলৈ নাপাহৰিব আৰু আমাৰ চেনেলটো শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিব, যাতে এই চেনেলৰ খবৰবোৰ সকলোৱে পায় আৰু আমাৰ এই চেনেলটো গ্ৰ'থ হয়। আৰু আমাৰ এই চেনেলটোত গ্ৰ'থ হোৱাৰ বাবে আপোনালোকৰ সহায় সহযোগিতা নিতান্তই প্ৰয়োজন। গতিকে আপোনালোকৰ সহায় সহযোগিতা পালেহে আমি আগুৱাই যাব পাৰিম, আৰু আমি আগুৱাই গ'লে আপোনালোকক নিশ্চয়ভাৱে বিভিন্ন ধৰণৰ নতুন নতুন ভিডিঅ' তথা খবৰবোৰ দি যাম আৰু আপোনালোকেও লাভান্বিত হ'ব পাৰিব। বন্ধু বান্ধৱীসকল, আজি লৈ আহিছোঁ এটি ডকুমেণ্টৰ খবৰ, আৰু এইটো আহিছে অসম সৰ্বশিক্ষা অভিযান মিছন কামৰূপৰ ফালৰ পৰা। আৰু ইয়াত ভালেখিনি পোষ্ট আছে, আৰু যিসকল বন্ধু বান্ধৱী মাথোঁ 8 পাছ কৰিছে তেওঁলোকে এই পোষ্টখিনিত এপ্লাই কৰিব পাৰিব। আৰু ইয়াত যিখিনি পোষ্ট আছে সেইখিনি কেৱল পুৰুষৰ বাবে, ইয়াত মহিলাৰ কাৰণে কোনো ধৰণৰ আসন নাই। গতিকে যিসকল পুৰুষ অথবা বন্ধুৱে এই পোষ্টকেইটাত এপ্লাই কৰিব পাৰে বিচাৰে, তেওঁলোকে এপ্লাই কৰিব পাৰে। আৰু ইয়াৰ প্ৰথমটো পোষ্ট হৈছে চকীদাৰ কাম মালিৰ পোষ্ট, আৰু এইটো এটা পোষ্ট আছে, আৰু এইটো আপোনালোকে ক্লাছ 8 পাছ কৰা হ'লেই হ'ব। আৰু যদি আপোনালোকৰ এক্সপিৰিয়েঞ্চ আছে তেতিয়াহ'লে আপোনালোকক প্ৰিফাৰেঞ্চ দিয়া হ'ব, আৰু ইয়াত আপোনালোকৰ শৰীৰ অথবা স্বাস্থ্যটো ভাল হ'ব লাগিব। আৰু ইয়াত আপোনালোকৰ বয়স হৈছে 30-45 বছৰ বয়সৰ ভিতৰত হ'ব লাগিব, 1-1-2019 ভিতৰত। আৰু আপোনালোকক চেলাৰি দিয়া হৈছে 8,000 টকা মাহে। আৰু ইয়াৰ পিছৰ পোষ্টটো হৈছে হেড কুক, আৰু ইয়াত এটা পোষ্ট আছে, এইটো মেল কেণ্ডিডেটৰ কাৰণে হয়, মানে পুৰুষৰ কাৰণে, আৰু এইটো 8 পাছ কৰিব লাগিব আপোনালোকে, তেতিয়াই পাৰিব এপ্লাই কৰিব। আৰু ইয়াত এক্সপিৰিয়েঞ্চ যদি আছে তেতিয়া আপোনালোকক প্ৰিফাৰেঞ্চ দিয়া হ'ব, আৰু আপোনালোকৰ শৰীৰ অথবা স্বাস্থ্যটো ভাল হ'ব লাগিব, আৰু বয়স হ'ব লাগিব 30-45 বছৰ বয়সৰ ভিতৰত, 1-1-2019 ভিতৰত। আৰু আপোনালোক চেলাৰি দিয়া হ'ব 9,000 টকা মাহে। আৰু ইয়াৰ পিছৰ 3 নম্বৰ পোষ্টটো হৈছে হেল্পাৰ কুকৰ পোষ্ট, এইটো 2টা পোষ্ট আছে, এইটো কেৱল মেল কেণ্ডিডেট মানে পুৰুষৰ কাৰণে হয়, আৰু এইটোৰ কোৱালিফিকেশ্যন বিচাৰিছে ক্লাছ 8 পাছ কৰা হ'ব লাগিব আপুনি, আৰু এক্সপিৰিয়েঞ্চ যদি আছে আপোনাৰ তেতিয়া আপোনাক প্ৰিফাৰেঞ্চ দিয়া হ'ব, আৰু ইয়াত আপোনালোকৰ শৰীৰ অথবা স্বাস্থ্যটো ভাল হ'ব লাগিব, আৰু বয়স 30-45 বছৰ বয়সৰ ভিতৰত হ'ব লাগিব, 1-1-2019 তাৰিখৰ ভিতৰত। আৰু আপোনালোকক চেলাৰি দিয়া হৈছে 8,000 টকা মাহে। আৰু ইয়াত এপ্লিকেশ্যন মানে এপ্লাই প্ৰচেছখিনি দিয়া আছে, এইখিনি আপোনালোকে ভালকৈ চাই ল'ব। ইয়াতে মই এই এডভাৰটাইজমেণ্টখন মোৰ ডেছক্ৰিপশ্যন লিংকত দি দিম, তাৰপৰা আপোনালোকে ভালকৈ চাই ল'ব পাৰিব। ইয়াতে গোটেইখিনি ক্ৰাইটেৰিয়া দিয়াই আছে আপোনালোকৰ, এইখিনি আপোনালোকে চাই ল'ব। আৰু এইটো এড্ৰেছটো ডিষ্ট্ৰিক্ট এলিমেণ্টাৰী এডুকেশ্যন অফিচাৰ অফিচ কাম ডিষ্ট্ৰিক্ট মিছন কোঅৰ্ডিনেটৰ SSA কামৰূপ মেট্ৰো। আৰু ইয়াত গোটেইখিনি ডিটেইলছ দি আছে, এইখিনি মই আপোনালোকে চাই ল'ব ভালকৈ। ঠিক আছে বন্ধু বান্ধৱীসকল, এইটোৱে আছিল এটা সৰু এটা ইনফৰ্মেশ্যন। যিসকল বন্ধু বান্ধৱীয়ে ইচ্ছুক তথা অৰ্হতা সম্পন্ন, সেইসকল বন্ধু বান্ধৱীয়ে এইটো পোষ্টৰ কাৰণে এপ্লাই কৰি ল'ব পাৰিব, আৰু আপোনালোকে এপ্লাইটো কৰি ল'ব। আজিলৈ ইমানেই। ভিডিঅ'টো যদি আপোনালোকে ভাল পায় তেতিয়াহ'লে লাইক কৰিব, কমেণ্ট কৰিব, ছাবস্ক্ৰাইব কৰিব আৰু লগতে শ্বেয়াৰ কৰি দিব। পুনৰ এটি নতুন ভিডিঅ' লৈ আহি থাকিম, তেতিয়ালৈ চাই থাকিব গভৰ্ণমেণ্ট জব আসাম। ধন্যবাদ।